হ্যালো গাইস, আজি আমি আহিছোঁ বৰপেটা সত্ৰ। আপোনালোকক দেখাম বৰপেটা সত্ৰখন, আমাৰ লগতে আপোনালোকেও দেখিবলৈ পাৰিব, চাব পাৰিব। গতিকে সত্ৰখন এপাক ঘূৰিম, আপোনালোককো দেখাম ক'ত ক'ত কি কি আছে, আমাৰ লগত চাব। বাবাই আছে মনবাই লানা। আমাৰ বাইদেউ মানে সত্ৰখন চাম বুলি কোৱাৰ কাৰণে আমি সত্ৰখনত আজি আহিলোঁ। আমিতো আগতে এবাৰ আহিছিলোঁ হোলীৰ সময়ত, দেউলৰ সময়ত মানে ইয়াতে গোটেই সত্ৰখন মানুহৰে ভৰি পৰে, থিয় হ'বলৈও জেগা নাইকিয়া হয়। কিন্তু যিহেতু এতিয়া দুৰ্গা পূজাৰ সময়, গতিকে ইয়াতে মানুহৰ ভিৰ ইমান নাই। যিসকলে ওচৰে পাঁজৰৰ মানুহ আহে বা ক'ৰবাত দূৰৰ পৰা চাবলৈ আহে, তেওঁলোকেহে আহে। গতিকে বৰ্তমান সময়ত ইমান জনসমাগম নাই। আৰু আমি আহিলোঁ আৰু সত্ৰখন চাবলৈ বাইদেউৰ সৈতে, বাইদেউক দেখুৱালোঁ। আমিতো যিহেতু চালোঁ আগতেই, ইহঁতৰ ভিডিঅ' শ্বৰ্ট ভিডিঅ' বনোৱাত ব্যস্ত। এইটো মোৰ পুতলিটো, অনুবাই মৰম কৰি আছে, বাই ভণ্টিয়ে বুজিয়ে পোৱা নাই। এই দুটা মোবাইল চাই আছে, চিন্তামণি চিন্তা কৰি আছে। নিজে নিজে ঢাকি লৈ আছে। সত্ৰখন চোৱা হৈ গ'ল আৰু এইখন হৈছে মেইন গেট। সত্ৰখনৰ মেইন গেট আৰু আমি বৰ্তমান যাবলৈ ওলালোঁ। বাইদেউহঁতে এতিয়াও তাতে ভিতৰতে সোমাই আছে। এয়া হৈছে অনুশ্ৰী, মোৰ ভাগিনী। তাই ওলাই আহিছে ষ্টাইল মাৰি। আৰু ইয়াতে আমি আহি পালোঁ ভিনদেউ, মোৰ বেটা, ভাগিন ভাগিনী আৰু বাইহঁতলৈ ৰখি আছোঁ আৰু বৰ্তমান। আৰু দেখুৱাম ক'ত ক'ত যাওঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো। সত্ৰৰ পৰা ওলাই আমি গাড়ীত বহিলোঁ আৰু এয়া আমি গাড়ীত গৈ আছোঁ বৰ্তমান। ইয়াৰ পৰা যাম আমি হাউলী মানস কন্যা ধাবাত, আৰু তাতে ভাত খাম বুলি ভাবিছোঁ। যিহেতু ভোক লাগিছে, ৰাতিপুৱাই ওলাই গৈছিলোঁ আমি বৰপেটা সত্ৰত, গতিকে খোৱা বোৱা হোৱা নাছিল। টাইমো হৈছিল প্ৰায় 10:11, গতিকে তাতে আমি ভাত খালোঁ। এয়া হৈছে মোৰ প্ৰিয়াঞ্চু বাগিন, পুৰা খেলা বস্তু আছে যিহেতু, তিনজনে পুৰা এনজয় কৰি আছে আৰু খেলা। যদি আমাৰ ভিডিঅ'টো চাই অলপ হ'লেও ভাল পাইছে, তেনেহ'লে এটা লাইক কৰি যাব নাপাহৰিব। ধন্যবাদ।